ডিব্ৰুগড়ৰ বান বিধ্বস্ত ৰহমৰীয়াত জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা। বান আৰু খহনীয়াই জুৰুলা কৰা ৰহমৰীয়াবাসী ৰাইজৰ কাষত মন্ত্ৰী পীযুষ হাজৰিকা। ৰহমৰীয়াৰ বৰ্তিচুকত অনুষ্ঠিত হোৱা সভাত মন্ত্ৰীজনে ৰহমৰীয়াত উদ্বোধন কৰিলে 21 কোটি টকা ব্যয়েৰে বৰ্তিং অঞ্চলৰ লিটিংগাঁও, ৰহমৰীয়া গাঁও আৰু লছাকনি গাঁৱৰ বান বিধ্বস্ত অংশৰ মেৰামতিকৰণ আঁচনি। উল্লেখ্য যে ৰহমৰীয়াত অনুষ্ঠিত হোৱা সভাখনতে মঞ্চৰ পৰাই ঠিকাদাৰসকলক কঠোৰ ভাষাৰে সকিয়নি দিয়ে মন্ত্ৰী পীযুষ হাজৰিকাই। মন্ত্ৰীগৰাকীৰ স্পষ্ট কথা, গুৱাহাটী দিল্লীত বহি ঠিকাদাৰে কাম কৰিব নোৱাৰিব। এই ডিপাৰ্টমেণ্টটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুক্ত হস্তে আমাক সহায় কৰিছে যে বানপানী মুক্ত অসম বনাব লাগিব। বানপানী মুক্ত অসম নবনালে অসম আগুৱাই যাব নোৱাৰে। অসম পিছপৰা তাৰ অন্যতম কাৰণ বানপানী। সেইকাৰণে এতিয়ালৈকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ডিপাৰ্টমেণ্টটো অবিলেখ সংখ্যক 1100 কোটি টকা দিছে আৰু আমি প্ৰায় 800-900 কোটি টকা পাম। ৰাইজৰ কাৰণে কাম কৰিম, এটকা অন্যায় নকৰো, আপোনালোকক মই প্ৰতিশ্ৰুতি দিছো। আনহাতে নৈৰ বুকুত কৰা উক্ত অনুষ্ঠানতে মন্ত্ৰীগৰাকীক সংগ দিয়ে লাহোৱাল সমষ্টিৰ বিধায়ক বিনোদ হাজৰিকা, ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনৰ লগতে অন্য দলীয় কৰ্মকৰ্তাসকলে। উল্লেখ্য যে 121নং চাবুৱা বিধানসভা সমষ্টিৰ অন্তৰ্গত মুঠ 16খন পঞ্চায়তত প্ৰায় 5খন পঞ্চায়তেই এতিয়া খহনীয়াৰ কবলত। গতং, গুইজান, খামটিগোৱালি, বিন্ধাকথা আৰু বালিজান পঞ্চায়ত ইতিমধ্যে খহনীয়াৰ কবলত। কেৱল নদীপথ যোগাযোগ থকা এইসকল গাঁওবাসী ৰাইজৰ নদীয়েই হৈছে একমাত্ৰ জীৱন আৰু জীৱিকা। পিছে গৰা খহনীয়াই দুৰ্বিষহ কৰি তুলিছে এওঁলোকৰ জীৱন। ৰহমৰীয়াত আজি আমি 21 কোটি টকাৰ আঁচনি আৰম্ভ কৰিছোঁ আৰু 2খন আঁচনি আছে, মাত্ৰ 2টা কাম আছে, সেইকেইটা অতি সোনকালে চেংচন দি দিম। মুঠতে ৰহমৰীয়াবাসীৰ যি 50 বছৰীয়া দুখ কষ্ট, সেই কষ্ট এইখন চৰকাৰ আৰু আমাৰ আগৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰে আৰু এইখন হিমন্ত শৰ্মা ডাঙৰীয়া চৰকাৰে মুখিমূৰ কৰাৰ প্ৰতিশ্ৰুতি দি থৈছোঁ। মুখিমূৰ কৰিম, সেই কাম কৰি দেখুৱাম, হাতে কামে কৰি দেখুৱাম। বৰ্তমানো কিন্তু প্ৰায় 2-3 কিলোমিটাৰ বেছি নাই, 2 কিলোমিটাৰ আছে। আজি 21 কোটি টকাৰ মানে কাম আৰম্ভ কৰিছোঁ আৰু 2 কিলোমিটাৰ 20 কোটি টকা অতি সোনকালে দি দিম, কামখিনি শেষ কৰিম। এই আৰু 1 বছৰ বেছি কৰোঁ, 1.5 বছৰৰ ভিতৰত এই কাম নিয়াৰিকৈ কৰিম, ৰহমৰীয়াবাসীক সকাহ দিম, মই ৰাজহুৱাকৈ প্ৰতিশ্ৰুতি। আপুনি আৰু এটা কথা ঘোষণা কৰিছে সভাত যে ইয়াত কোনো চাব কণ্টেক্ট নচলিব। চাব কণ্টেক্ট নচলিব, মানুহৰ পৰা লোকেল মানুহে কাম কৰিব লাগিব। লোকেল মানুহে কাম নকৰিলে অচিনাকি মানুহে ক'ৰ পৰা কৰিব? লোকেল মানুহৰতো ইয়াৰ পৰা লেবাৰো লাগিব। কিন্তু ঠিকাদাৰে, মই আকৌ কৈছোঁ, ঠিকাদাৰ নিজৰ কামৰ জেগাত উপস্থিত থাকিব লাগিব। কিন্তু এটা কথা, এই পৰিৱেশটো বেয়া কৰিব নালাগে যে ইয়াৰ যদি লোকেল মানুহে কাম নকৰে, কাম ক'ৰ পৰা কৰিব? লোকেল মানুহে যদি কাম নকৰে, লোকেল মানুহ এটাক যদি মাতি পেলাবলৈ নিদিয়ে, লোকেল মানুহ এটাক যদি অন্য গাড়ী এখন লগাবলৈ নিদিয়ে, তাতে নতুন বেয়া পৰিৱেশৰ সৃষ্টি হ'ব। কিন্তু ঠিকাদাৰৰ, মই আকৌ কৈছোঁ, নাও এখন এতিয়া গুৱাহাটীৰ ঠিকাদাৰজনে নাওখন ইয়াত কেনেকৈ পাব? আপোনালোকে কাবাক ক'ব লাগিব, আমাৰ স্থানীয় ৰাইজকে ক'ব লাগিব, সেইটো চাব কণ্টেক্ট বুলি ভাবিব নালাগে। কিন্তু এটা মই কথা কৈছোঁ, কামত কোনো ধৰণৰ কম্প্ৰমাইজ কৰা নহ'ব, যিমান ডাঙৰ ঠিকাদাৰ নহওক, এই ক্ষেত্ৰত কোনো ধৰণৰ কম্প্ৰমাইজ নহ'ব। আৰু বাকী 2খন আঁচনি কথা ক'লে জল্দি হৈ যাব। ব্যুৰো ৰিপৰ্ট, ডিবি নিউজ। DB News.